ডকাইতিত নামিল এইবার খাকি পোশাকধারী। খাকি পোশাকধারীয়ে লুটি নিলে 2 কেজি সোণ। এই ঘটনা সংঘটিত হয়েছে গুৱাহাটী কামাখ্যা ষ্টেচনত। হয়, গুৱাহাটী কামাখ্যা ষ্টেচনৰ প্লেটফৰ্মত কৰ্মৰত 3 গৃহৰক্ষী জোৱানেৰে লুটি নিলে 2 কেজি সোণ। ২৮ অক্টোবৰৰ নিশা সংঘটিত হৈছিল এই ঘটনা। 29 অক্টোবৰৰ পৰা হঠাৎ অন্তৰ্ধান হ'ল এই 3 গৃহৰক্ষী জোৱান। এই 3 গৃহৰক্ষী জোৱানে কামাখ্যা ষ্টেচনৰ প্লেটফৰ্মত কৰ্মৰত হৈ আছে। উল্লেখযোগ্য যে কোনো এটা চক্ৰই ৰেলেৰে সৰবৰাহ কৰিছিল এই বৃহৎ পৰিমাণৰ সোণখিনি। কাঞ্চনজংঘা এক্সপ্ৰেছৰ জৰিয়তে সৰবৰাহ কৰিছিল আৰু তেনে সময়তে কামাখ্যা ৰেল ষ্টেচনত এই সোণখিনি জব্দ কৰা হৈছে। কিন্তু তাৰ মাজতেই সুযোগ বুজি প্লেটফৰ্মত দায়িত্বৰত 3জনকৈ গৃহৰক্ষী জোৱানে লুটি লৈ গ'ল এই 2 কেজি সোণ। এই 3 গৃহৰক্ষী জোৱান হ'ল তৌফিক ৰহমান, আব্দুল আলী আৰু আজমল আলী। 28 অক্টোবৰৰ নিশা এই 3 গৃহৰক্ষী জোৱানে এই সোণখিনি লুট কৰাৰ পাছতে 29 অক্টোবৰৰ পৰা হঠাৎ অন্তৰ্ধান হ'ল। ইতিমধ্যে GRPৰ ICA গুৱাহাটী ৰেলৱে আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও কামাখ্যা ৰেল ষ্টেচনত সোণৰ বিস্কুট কাঢ়ি লোৱাৰ অভিযোগত 4জনকৈ গৃহৰক্ষী জোৱানক গ্ৰেপ্তাৰ কৰা হৈছে। ডকাইতিত নামিল এইবাৰ খাকি পোশাকধাৰী। খাকি পোশাকধাৰীয়ে লুটি নিলে 2 কেজি সোণ। এই ঘটনা সংঘটিত হৈছে গুৱাহাটী কামাখ্যা ষ্টেচনত। হয়, গুৱাহাটী কামাখ্যা ষ্টেচনৰ প্লেটফৰ্মত কৰ্মৰত 3 গৃহৰক্ষী জোৱানেৰে লুটি নিলে 2 কেজি সোণ। 28 অক্টোবৰৰ নিশা সংঘটিত হৈছিল এই ঘটনা। 29 অক্টোবৰৰ পৰা হঠাৎ অন্তৰ্ধান হ'ল এই 3 গৃহৰক্ষী জোৱান। এই 3 গৃহৰক্ষী জোৱানে কামাখ্যা ষ্টেচনৰ প্লেটফৰ্মত কৰ্মৰত হৈ আছে। উল্লেখযোগ্য যে কোনো এটা চক্ৰই ৰেলেৰে সৰবৰাহ কৰিছিল এই বৃহৎ পৰিমাণৰ সোণখিনি। কাঞ্চনজংঘা এক্সপ্ৰেছৰ জৰিয়তে সৰবৰাহ কৰিছিল আৰু তেনে সময়তে কামাখ্যা ৰেল ষ্টেচনত এই সোণখিনি জব্দ কৰা হৈছে। কিন্তু তাৰ মাজতেই সুযোগ বুজি প্লেটফৰ্মত দায়িত্বৰত 3জনকৈ গৃহৰক্ষী জোৱানে লুটি লৈ গ'ল এই 2 কেজি সোণ। এই 3 গৃহৰক্ষী জোৱান হ'ল তৌফিক ৰহমান, আব্দুল আলী আৰু আজমল আলী। 28 অক্টোবৰৰ নিশা এই 3 গৃহৰক্ষী জোৱানে এই সোণখিনি লুট কৰাৰ পাছতে 29 অক্টোবৰৰ পৰা হঠাৎ অন্তৰ্ধান হ'ল। ইতিমধ্যে GRPৰ ICA গুৱাহাটী ৰেলৱে আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও কামাখ্যা ৰেল ষ্টেচনত সোণৰ বিস্কুট কাঢ়ি লোৱাৰ অভিযোগত 4জনকৈ গৃহৰক্ষী জোৱানক গ্ৰেপ্তাৰ কৰা হৈছে।